নমস্কাৰ মই বিজয় বেজবৰুৱাই কৈছোঁ সাহিত্য জগতত চোৰৰ উপদ্ৰৱ আজিৰ নহয় চোৰ সৌ তাহানিও আছিল আজিও আছে বেলেগ বস্তুৰ কথা বাদ সাহিত্যও মানুহে চুৰি কৰেনে কিয় কৰে কথাবোৰ ভাবিলে আচৰিত লাগে আচলতে এছামৰ এয়া মজ্জাগত প্ৰবৃত্তি নিজৰ প্ৰতিভা থকাৰ পিছতো এছামৰ যেন চোৰ নকৰিলে দেহ মন সাত নপৰে আজি তেনে এজন চোৰৰ কথা ক'ব খুজিছোঁ কবিতা চোৰ আচলতে কথাটো যদি অকল সেই কবিতা চোৰজনৰ ওচৰতে সীমাবদ্ধ হৈ থাকিলহেঁতেন তেন্তে আজি এই কথাখিনি কোৱাৰ প্ৰয়োজনবোধ মই হয়তো নকৰিলোঁহেঁতেন ক'ব লগা হ'ল মূল কবিজনৰ অৰ্থাৎ গৃহস্থৰ এটা মন্তব্যৰ বাবেহে কি সেই মন্তব্য তাৰ বিস্তৃত আলোচনাৰ মাজলৈ যোৱাৰ আগতে আপোনালোকক ক'ব খোজোঁ মই দীৰ্ঘদিন ধৰি বি বি টক্স নামৰ এই চেনেলটোৰ জৰিয়তে বিশেষকৈ অসমীয়া বানান তথা ব্যাকৰণ সম্পৰ্কে কিছু কথা কৈ আহিছোঁ এজন প্ৰকৃত অসমীয়া তথা শিক্ষিত নাগৰিক হিচাপে এই সম্পৰ্কে জনাতো আমাৰ প্ৰতিজন অসমীয়াৰে দায়িত্ব আৰু কৰ্তব্য সেয়ে চেনেলটো চাই থাকিবলৈ আপোনালোকক অনুৰোধ জনালোঁ লগতে যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ লগতে এটা লাইক যোৱা ন অক্টোবৰৰ দিনাখন মোৰ এগৰাকী প্ৰিয় কবি অৰ্জুন দাসৰ এটা পোষ্ট পালোঁ ফেচবুকত তেওঁ আনৰ পৰা শ্বেয়াৰ কৰা প'ষ্ট মূল পষ্টটো আছিল বাংলা কবি অনিমেষ সিংহৰ প'ষ্টটোত তেওঁ অসমৰ এগৰাকী কবিৰ বিৰুদ্ধে কবিতা চুৰীৰ অভিযোগ তুলিছে স্বাভাৱিকতে মোৰ কৌতুহল বাঢ়িল মই মন্দিৰ পোষ্টটো পঢ়িলোঁ আৰু অৰ্জুন দাসৰ পৰাই মই প'ষ্টটো শ্বেয়াৰ কৰিলোঁ প'ষ্টত যদি বাংলা কবি অনেষ সিংহৰ কোনো একান্ত ব্যক্তিগত কথা থাকিলহেঁতেন যদি তেওঁৰ শুৱনি কথা বা ৰান্ধনীঘৰৰ কথা থাকিলহেঁতেন তেন্তে মই সেই পোষ্টটো কেতিয়াও শ্বেয়াৰ নকৰিলোঁহেঁতেন প'ষ্টটোত চুৰীৰ অভিযোগ তোলা হৈছিল অসমৰ এগৰাকী কবিৰ বিৰুদ্ধে কোৱা হৈছিল অসমীয়া পত্ৰিকাৰ কথা স্বাভাৱিকতে কথাখিনি আন দহজনকো দৃষ্টিগোচৰ কৰাৰ প্ৰয়োজন অনুভৱ কৰি মই পোষ্টটো শ্বেয়াৰ কৰিলোঁ লগতে প'ষ্টটোত মই মোৰ অলপ নিজৰ অনুভৱ ব্যক্ত কৰিলোঁ এই মুহূৰ্তত আপোনালোকে সেই কথাখিনি স্ক্ৰীণত দে দেখি আছে তথাপি মই পুনৰ পঢ়ি দিছোঁ বাৰু সুনীল অমিয় বোলাজনৰ বিৰুদ্ধে এনে অভিযোগ এয়া নতুন নহয় তেওঁৰ লাজ নহ'বই নেকি তেওঁ অসমীয়া কবিতাক আনৰ চকুত সেৱা কৰিছে এবাৰ জয় গোস্বামীৰ এটা কবিতা হুবহু অনুবাদ কৰি নিজৰ নামত প্ৰকাশ কৰিছিল লগতে ইটো সিটো বহুতো তেওঁক এনে দুষ্কাৰ্যৰ পৰা আঁতৰি থাকিবলৈ অনুৰোধ জনালোঁ এইখিনিতে মই আপোনালোকক জনাই থওঁ যে মোৰ কথাখিনিত যে উল্লেখ কৰিলোঁ জয় গোস্বামী বুলি আচলতে হ'ব লাগিছিল ৰুদ্ৰ গোস্বামী কেই ছেকেণ্ডমানৰ পিছত অৱশ্যে মই নামটো সম্পাদনা কৰি শুধৰাই দিছিলোঁ এই অনাকাংক্ষিত ভুলৰ বাবে মই ক্ষমা প্ৰাৰ্থী আপোনালোকে নিশ্চয় গম পালে বাংলা কবিগৰাকীয়ে কোনগৰাকী অসমৰ কবিৰ বিৰুদ্ধে অভিযোগ আনিছিল তেওঁ সুনীল অমিয় মই যেতিয়া আজিৰ দৈনিক বাতৰিত কাম কৰি আছিলোঁ তেতিয়াৰ পৰাই এইগৰাকী সুনীল অমিয়ক মই জানো আচলতে তেওঁৰ সম্পূৰ্ণ নাম সুনীল অমিয় দেৱ তেওঁৰ কবিতা মই আজিৰ দৈনিক বাতৰিত প্ৰকাশো কৰিছিলোঁ ভাল লাগিছিল কবিতাবোৰ সেই সময়ত মই বহু প্ৰতিভাৱান নতুন কবিৰ কবিতা কাকথনত প্ৰকাশ কৰাৰ দিহা কৰিছিলোঁ সেই কথা এতিয়াও বহুতে স্বীকাৰ কৰে গতিকে সুনীল অমিয়ক আৱিষ্কাৰ কৰিও মোৰ ভাল লাগিছিল মই লক্ষ্য কৰিছিলোঁ তেওঁৰ শব্দ তথা ভাষা জ্ঞান যথেষ্ট আছে যথেষ্ট অধ্যয়ন কৰে কবিতাবোৰো কাব্যিক ব্যঞ্জনেৰে সমৃদ্ধ কিন্তু এই মানুহজনৰ কাণ্ড কাৰখানা কিছুমানে মোক পিছৰ ফালে অশান্তি দিবলৈ আৰম্ভ কৰিলে গম পালোঁ তেওঁ আনৰ কবিতা জালিয়াতি কৰাত উস্তাদ বিশেষকৈ বাংলা কবিতা অসমীয়ালৈ অনুবাদ কৰি নিজৰ কৰি লোৱাৰ প্ৰৱণতা যেন তেওঁ দিনে দিনে বাঢ়ি আহিবলৈ ধৰিছে এই লৈয়ে আমাৰ মাজত বিৰোধ এদিন তেওঁ মোক ফেচবুকত ব্লগ মাৰি থলে বাৰু সেইটো আধ্যায় ইয়াতে সামৰিলোঁ এতিয়া মূল কথা লৈ আহোঁ বাংলা কবি অনিমেষ সিংহই নিজৰ পষ্টটো ইতিমধ্যে আপোনালোকে শ্ৰেণীত দেখা পাইছে তেওঁৰ প্ৰস্তুৰ মূল কথাখিনি হ'ল তেওঁৰ প্ৰায়বোৰ কবিতাই অসমৰ এজন কবিয়ে অৰ্থাৎ সুনীল অমিয়াই চুৰি কৰি অসমীয়া ভাষালৈ অনুবাদ কৰি অসমীয়া কাষতত প্ৰকাশ কৰিছে কবিগৰাকীয়ে তেওঁৰ বাংলা কবিতা দুঠালা ভাট শীৰ্ষক কবিতাটোৰ স্ক্ৰীণশ্বটো দিছে লগত দিছে সুনীল ওম্যই দুশিৰোনামেৰে অনুবাদ কৰি দুহেজাৰ সোতৰ চনৰ সাতাইছ জুনত এদিনৰ সংবাদ নামৰ কাকতখনত প্ৰকাশ কৰা সেই কবিতাটো স্ক্ৰীণত আপোনালোকে নিশ্চয় দেখিছে নিঃসন্দে সুনীল ওমিয়ৰ এইটো নীতি বিৰুদ্ধ কাৰ্য তেখেতে অনুবাদক হিচাপে মূল কবিৰ নামটো দিলে কাৰো ক'ব লগা নাথাকিলহেঁতেন কিন্তু তাকে নকৰি তেওঁ নিজৰ নামৰ নাম নিজৰ নামত কবিতাটো চপাই দিলে যেন তেওঁৰ মৌলিক কবিতা দুটা কবিতা পঢ়িছে আপুনি কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব সুনীল অমিয় এগৰাকী ভাল অনুবাদক তেওঁ যদি কোমফিলক বৃত্তিত জড়িত নহৈ অকল অনুবাদত হাত দিলেহেঁতেন তেন্তে তেওঁ নিঃসন্দেহে এগৰাকী ভাল অনুবাদক হ'ব পাৰিলেহেঁতেন এখন ভাল আসন পালেহেঁতেন অনুবাদক হিচাপে এতিয়াও তেওঁক সেই সুবিধাটো ল'ব পাৰে আশা ৰাখিছোঁ মোৰ এই ভিডিঅ'টো তেওঁৰ তেওঁৰ বাবে টাৰ্ণিং পইণ্ট হওক নিজৰ প্ৰতিভা থকাৰ পিছতো এনেদৰে অপচয় হ'বলৈ দিয়াটো তেওঁৰ নিজৰ লগতে সমাজৰ বাবেই অন্যায় আশা ৰাখিছোঁ তেওঁৰ কথাটো মন কৰিব সুনীল অমিয়ৰ কথা বাৰু ইমানটা সামৰিলোঁ এতিয়া আচল কথাটো হ'ল চোৰ আৰু গৃহস্থৰ মিতিৰেলি মূল কবি অনিমেষ সিংহৰ পোষ্টটো শ্বেয়াৰ কৰি মই কমেণ্ট কৰাৰ পিছত কবিগৰাকীৰ পৰা অৰ্থাৎ অনিমেষ সিংহৰ পৰা এটা মেছেজ পালোঁ তেওঁ আপোনালোকৰ স্ক্ৰীণত দেখিছে সেই মেছেজটো তেওঁ এটা কমেণ্ট কৰিছিল তাত উন্মেষ সিংহৰ মহানুভৱতা নিঃসন্দেহে প্ৰকাশ পাইছে আপোনালোকে নিশ্চয় দেখিছে যে তেওঁ প'ষ্টটো আৰু শ্বেয়াৰ কৰিবলৈ মানা কৰিছে যিসময়ত ৰাষ্ট্ৰ চুৰি হৈছে অৰণ্য নদী আদি সকলো চুৰি হৈছে সেই সময়ত কবিতা চুৰি এটা সৰু কথা এই অপৰাধত কাৰোবাক সম্পূৰ্ণ ভাঙি পৰিবলৈ দিয়া হওক এয়া কবিয়ে মুঠেও নিবিচাৰে অনমেষ সিঙৰ এই কথাখিনিক আমি হাজাৰ বাৰ চেলুট দিব লাগিব লগতে তেওঁ উল্লেখ কৰিছে যে মনটো বেয়া লগাৰ বাবেহে তেওঁ পষ্টটো ফেচবুকত আপলোড কৰিছিল অৱশ্যে এয়া স্বাভাৱিক কথা আমিও হয়তো সেইটোৱে কৰিলে কৰিলোহেঁতেন সুনীল অমিয়ক তেওঁ খুব ভাল পায় সেই কথাও তেওঁ উল্লেখ কৰিছে আনকি সুনীল অমিয়ক মেছেজ কৰিও সুধিছে তেওঁ চুৰি কৰিলে কিয় কিন্তু আটাইতকৈ দুখৰ কথাটো কি জানে সেইটো হ'ল সিংহ ডাঙৰীয়াই ইমানলৈকে বুজাৰ পিছতো সুনীল অমীয়া ডাঙৰেই হেনো তেওঁক অৰ্থাৎ সিংহ ডাঙৰীয়াক ব্লক মাৰিলে এতিয়া আমাৰ আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ মূল কথাও নিহিত হৈ আছে এইখিনিতে সুনীল অমীয়া নামৰ এজন অসমৰ লোকে কবিয়ে বুলি মই নকওঁ অসমৰ এজন লোকে বাংলা কবি অনেষ সিংহৰ কবিতা চুৰ কৰিছে তাত অসন্তুষ্ট হৈ মূল কবিগৰাকীয়ে ফেচবুকত প'ষ্ট দিলে পিছত আকৌ সেই পষ্টটো ডিলিট কৰি আনকো ডিলিট কৰিবলৈ অনুৰোধ জনালে হঠাৎ এই প্ৰীতিজ্ঞ নে এয়া চোৰ আৰু গৃহস্থৰ কিবা মিতিৰালি সিংহ ডাঙৰীয়াৰ শেহতীয়া কথাখিনিত প্ৰকাশ পাইছে সুনীল অমিয় নামৰ সৌৰ সৌৰ্যবৃত্তিত জড়িত লোকজনৰ প্ৰতি অসীম শ্ৰদ্ধা আৰু ভালপোৱা আছে কিন্তু তেওঁৰ মনত ইমানে যদি ভাল পোৱা সুনীল অমিয়ৰ ফেচবুকৰ লিংক তেওঁ কিয় আগতেই কপি কৰি ৰাখিছিল তেওঁ নিশ্চয় সন্দেহ কৰিছিল সুনীল অমিয়ই তেওঁক ব্লগ মাৰিব পাৰে বুলি তাৰমানে সন্দেহটো সুনীল অমিয়াৰ ওপৰত তেওঁৰ আগৰে পৰাই আছিল যদি আছিল তেন্তে হঠাতে মানুহজনৰ প্ৰতি তেওঁৰ দৰত উপজেল কিয় ৰহস্য তাতে অকল এটা কবিতাই তেওঁৰ চুৰি কৰা নাই তেওঁ নিজৰ ভাষাতেই আমাৰ প্ৰায় সমস্ত কবিতা এখন ঠেকে চুৰি কৰি নিজে নামে প্ৰকাশ কৰে সি যি কি নহওক এই মিটেৰিয়েলি শুভ লক্ষণ নহয় কাৰণ আকৌ সুনীল ওমিয়াৰ কবিতা চুৰ কৰক আৰু অনিমেষ সিংহ ডাঙৰীয়াই আকৌ আছামীয়া ভাষাই তেওঁৰ কবিতা চুৰি হৈছে বুলি ফেচবুকবুকত আপডেট দিয়ক এয়া আমি কেতিয়াও নিবিচাৰোঁ অসমৰ কোনো সচেতন কবি তথা কাব্যানুৰাগীয়ে সেয়া নিবিচাৰে কাৰণ এয়া এক প্ৰকাৰৰ অসমীয়া কবি তথা কবিতাৰ বাবে বদনাম অসমৰ বাহিৰৰ কাব্য কাব্যানুৰাগীৰ চকুত অসমৰ কবি সমাজ সেয়া হওক আমি কেতিয়াও সেয়া নিবিচাৰোঁ এই সমগ্ৰ ঘটনাৰ পৰা সুনীল অমিয়া ডাঙৰেও এটা ভাল শিক্ষা লওক তেওঁ কুম্ভীলক বৃত্তি ত্যাগ কৰক এগৰাকী সফল অনুবাদক হওক আজিলৈ শুভৰাত্ৰি জনোৱাৰ আগতে পুনৰ অনুৰোধ জনাওঁ যদি আপুনি ভিডিঅ'টো ভাল পাইছে লাইক আৰু ছাবস্ক্ৰাইব কৰক শুভৰাত্ৰি